হিন্দু ধৰ্মৰ লোকসকলে বিশ্বাস কৰা অনুসৰি দেৱী লক্ষ্মীক পূজা আৰাধনা কৰিলে ভক্তসকলৰ ধন সম্পত্তি প্ৰাপ্তি হয়। আনহাতে যদি কোনো লোকৰ ক্ষেত্ৰত দেৱীক লক্ষ্মী ক্ষোভিত হয় তেন্তে সেই লোকৰ জীৱনত দুৰ্ভিক্ষই দেখা দিয়ে। হিন্দু ধৰ্মৰ লোকসকলে যুগ যুগ ধৰি পালন কৰি অহা লক্ষ্মী পূজা সমাগত 2021 বৰ্ষৰ এই লক্ষ্মী পূজা কিমান তাৰিখে লক্ষ্মী পূজনৰ শুভ সময় কেতিয়া ইত্যাদিৰ বিষয়ে সবিশেষ জানিবলৈ আমাৰ এই ভিডিঅ'টো আপুনি শেষলৈকে চাব বুলি আশা ৰাখিলো। লগতে যদি প্ৰথমবাৰৰ বাবে আপুনি আমাৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি অল কৰি দিব। প্ৰিয় বন্ধুসকল, দেৱী লক্ষ্মীক পূজনৰ ফলত ভক্তসকলে ধন সম্পদ প্ৰাপ্তিৰ লগতে মান সন্মান যশ খ্যাতি আদিও লাভ কৰে। তাৰোপৰি দেৱী লক্ষ্মী সন্তুষ্ট হলে ভক্তৰ জীৱনৰ হতাশ হুমুনিয়া বিভিন্ন সমস্যা আদিও নাশ হয় বুলি হিন্দু লোকসকলে বিশ্বাস কৰি আহিছে। সেই লক্ষ্মীক কোৱা হয় সৌভাগ্যৰ দেৱী। সাধাৰণতে লক্ষ্মীদেৱীৰ পূজা অৰ্চনা নিশাৰ ভাগত কৰা হয়। সম্প্ৰতি ভক্তসকলৰ গৃহৰ উপৰি ধৰ্মীয় অনুষ্ঠান বা বিভিন্ন প্ৰতিষ্ঠানতো দেৱী লক্ষ্মীৰ পূজা অতি ধুমধামেৰে পালন কৰা দেখা যায়। লক্ষ্মী পূজাৰ এই বিশেষ দিনটোত হিন্দু ধৰ্মাৱলম্বী লোকসকলে দেৱী লক্ষ্মীক আমন্ত্ৰণ জনোৱাৰ উদ্দেশ্যে ঘৰ বা অনুষ্ঠানত চাকি বন্তিৰে পোহৰাই তোলা দেখা যায়। প্ৰিয় বন্ধুসকল, প্ৰতি আহিন মাহৰ পূৰ্ণিমাত পালন কৰা 2021 বৰ্ষৰ এই লক্ষ্মী পূজা অহা 2 কাতি ইংৰাজী 20 অক্টোবৰ বুধবাৰে। শাস্ত্ৰজ্ঞসকলে নিৰ্ধাৰণ কৰা অনুসৰি এই পূৰ্ণিমা আৰম্ভ হ'ব অহা 1 কাতি ইংৰাজী 19 অক্টোবৰ সন্ধ্যা 6:45 পৰা। আনহাতে ই শেষ হ'ব 2 কাতি অৰ্থাৎ ইংৰাজী 20 অক্টোবৰৰ নিশা 7:38।